কেবল ন বছৰ শাসনকালতে আগুৱাই নিব পৰা দক্ষতা সম্পন্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া বৰ্তমান সময়ত বিশ্বৰ সৰ্বাধিককৈ জনপ্ৰিয় নেতা। গতিকে তেখেতৰ নেতৃত্বত, তেখেতৰ নিৰ্দেশনাত আজি ভাৰত চৰকাৰ আয়ুষ মন্ত্ৰালয়ে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত চিকিৎসালয়, গৱেষণা কেন্দ্ৰ আৰু বিভিন্ন ধৰণৰ হেলথ এণ্ড ৱেলনেছ চেণ্টাৰ, ফাৰ্মাচি, হস্পিটেল ইত্যাদি ইত্যাদি নিৰ্মাণ কৰা হৈছে, কলেজ নিৰ্মাণ কৰা হৈছে, বিশ্ববিদ্যালয় নিৰ্মাণ কৰা হৈছে। এই পৰম্পৰাগত চিকিৎসা পদ্ধতিক আগুৱাই নিয়াৰ বাবে তেখেতে যিখিনি নিৰন্তৰ প্ৰচেষ্টা চলাইছে তাৰ বাবে আজি বিশ্বৰ মানৱ সমাজৰ মাজত ভাৰতবৰ্ষৰ আয়ুষ উৎপাদিত ঔষধে বা অন্যান্য সামগ্ৰী অত্যন্ত সমাদৰ বুটলিবলৈ সক্ষম হৈছে। গতিকে সেই দৃষ্টিভংগীৰে ভাৰতবৰ্ষৰ অন্যান্য স্থানৰ লগতে অসমৰ ডিব্ৰুগড়ৰ জকাই অঞ্চলত আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সহযোগত 100খন বিচনাযুক্ত য়োগাৰ নেচাৰপেথী হস্পিটেল নিৰ্মাণ কৰা হ'ব আৰু লগতে এই চিকিৎসালয়ত গৱেষণা কেন্দ্ৰ থাকিব আৰু এই চিকিৎসালয়ৰ যোগেদি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে মানুহৰ মাজত য়োগা আৰু নেচাৰপেথীৰ যোগেদি কেনেধৰণে বিভিন্ন ৰোগৰ পৰা সমাজখনক পৰিত্ৰাণ দিব পাৰি এই সন্দৰ্ভত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। গতিকে স্থানীয় ৰাইজৰ সহযোগিতা আমি কামনা কৰিছোঁ। আমাৰ স্থানীয় সাংসদ, জনপ্ৰিয় সাংসদ, বৰ্তমান ভাৰত চৰকাৰৰ মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু ইয়াৰ স্থানীয় বিধায়ক বিনোদ হাজৰিকা ডাঙৰীয়াকো মই ধন্যবাদ জনাইছোঁ। লগতে প্ৰশান্ত ফুকন ডাঙৰীয়া বিধায়ক ধন্যবাদ জনাইছোঁ, কাৰণ তেখেতসকলেও এই ক্ষেত্ৰত মোক সকলো সময়তে আগ্ৰহ প্ৰকাশ কৰিছিল যে ইয়াত এখন আয়ুষ হস্পিটেল হ'ব লাগে। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, কাৰণ এইখিনি মাটি ততাতৰীয়াকৈ তেখেতক কোৱাৰ লগে লগে আমাক আজি হেণ্ডঅভাৰ কৰিলে। গতিকে এতিয়া স্থানীয় ৰাইজৰ সহযোগত নিশ্চিতভাৱে সময়মতে আপোনালোকৰ সহযোগ লাগিব, দুবছৰ ভিতৰত যাতে এই চিকিৎসালয়খন নিৰ্মাণ কৰি তুলিব পাৰি আৰু ইয়াৰ যোগেদি উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক যাতে বিভিন্ন ধৰণে সেৱা আগবঢ়াব পাৰি তাৰ বাবে আপোনালোক সকলোৰে ওচৰত মই বিশেষভাৱে আন্তৰিকতাৰে আহ্বান জনাইছোঁ।